ছত্তীশগড়ৰ নতুন মুখ্যমন্ত্ৰীৰ নাম ঘোষণা কৰা হৈছে। বিষ্ণুদেও ছাই হ'ব ছত্তীশগড়ৰ নতুন মুখ্যমন্ত্ৰী। আজি ছত্তীশগড় বিধায়িনী দলৰ বৈঠকত দলৰ নেতা হিচাপে বাছনি কৰা হয় বিষ্ণুদেও ছাই। ছত্তীশগড় বিজেপিৰ প্ৰাক্তন সভাপতি আছিল বিষ্ণুদেও ছাই। অকল সেয়াই নহয়, মোদী মন্ত্ৰী সভাৰ অৰ্থাৎ প্ৰধানমন্ত্ৰী মোদী নেতৃত্বাধীন প্ৰথমখন মন্ত্ৰী সভাত ৰাজ্যিক মন্ত্ৰীৰ দায়িত্ব পালন কৰিছিল ছত্তীশগড়ৰ এই জনজাতীয় নেতাজন। কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালকে ধৰি তিনিজন কেন্দ্ৰীয় পৰ্যবেক্ষকৰ উপস্থিতিত বিষ্ণুদেও ছাইক ছত্তীশগড়ৰ নতুন মুখ্যমন্ত্ৰী পদৰ বাবে বাছনি কৰা হয়। ছত্তীশগড়ৰ নতুন মুখ্যমন্ত্ৰী পদৰ বাবে বিষ্ণুদেও ছাইক বাছনি কৰাৰ আঁৰত কি আছে? সাধাৰণতে এই পত্ৰৰ বাবে কেইবাজনো নেতাৰ নাম উল্লেখিত হৈছিল, বিশেষকৈ প্ৰাক্তন মুখ্যমন্ত্ৰী ডক্টৰ ৰমন সিং। ডক্টৰ ৰমন সিং 2018 চনৰ নিৰ্বাচনত পৰাস্ত হোৱাৰ পিছত ৰমন সিংক সাধাৰণতে এইবাৰৰ বাছনিত অনা নহ'ল। বিষ্ণুদেও ছাই এনে এগৰাকী নেতা, অৰ্থাৎ ছত্তীশগড়ৰ ছাৰগুজা ডিভিজনক নেতৃত্ব দিয়ে বিষ্ণুদেও ছাই। এই ছাৰগুজা ডিভিজন অৰ্থাৎ ছাৰগুজা অঞ্চলত আছে 14টা বিধানসভা সমষ্টি। আৰু এইবাৰৰ বিধানসভা নিৰ্বাচনত ছাৰগুজা অঞ্চলৰ এই 14টা সমষ্টিৰ ভিতৰত 14টাই দখল কৰিছে বিজেপিয়ে। অৰ্থাৎ ছাৰগুজা অঞ্চলৰ এই নিৰ্বাচনী ফলাফলে বিষ্ণুদেও ছাইক মুখ্যমন্ত্ৰী পদৰ বাবে বাছনি কৰাত যথেষ্ট গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰা বুলি ক'ব। কিয়? ইয়াৰ কাৰণটো আছে আনেক, কিয়নো এই ছাৰগুজা অঞ্চলৰ 14টা বিধানসভা সমষ্টি 2018 চনত দখল কৰিছিল কংগ্ৰেছে। আৰু এই ছাৰগুজা অঞ্চলৰ অন্যতম শীৰ্ষ নেতা আছিল কে ভি সিংহে। এই ছাৰগুজা অঞ্চলৰে কংগ্ৰেছৰ অন্যতম শীৰ্ষ নেতা আছিল টি এছ সিংহে। টি এছ সিংহেক সেইবাৰ কংগ্ৰেছে মুখ্যমন্ত্ৰী পদৰ বাবে বাছনি নকৰিল, কিন্তু উপ মুখ্যমন্ত্ৰী পদৰ পদ তেখেতক ঠিকে দিলে। কিন্তু এই ক্ষেত্ৰত ছাৰগুজা অঞ্চলৰ লোকসকলে অৰ্থাৎ ভোটাৰসকলে যিটো আশা কৰিছিল সেইটো নাপালে। কিন্তু এইবাৰ বিজেপিয়ে ছাৰগুজা অঞ্চলৰ ভোটাৰসকলক নিৰাশ নকৰিল, অৰ্থাৎ এই বিষ্ণুদেও ছাইক মুখ্যমন্ত্ৰী অৰ্থাৎ ছত্তীশগড়ৰ মুখ্যমন্ত্ৰী পদৰ বাবে বাছনি কৰি ছাৰগুজা অঞ্চলক উপহাৰ দিলে এজন নতুন মুখ্যমন্ত্ৰী। ছত্তীশগড়ৰ পিছতে মুখ্যমন্ত্ৰীৰ নাম ঘোষণা হ'ব মধ্যপ্ৰদেশত কাইলৈ, অৰ্থাৎ সোমবাৰে আবেলি 4 বজাত মধ্যপ্ৰদেশৰ বিজেপি বিধায়িনী দলৰ বৈঠক অনুষ্ঠিত হ'ব আবেলি 4 বজাত। আৰু এই বৈঠকতে মধ্যপ্ৰদেশৰ নতুন মুখ্যমন্ত্ৰী পদৰ বাবে দলীয় নেতা বাছনি কৰা হ'ব। কেন্দ্ৰীয় পৰ্যবেক্ষকৰ দল অৰ্থাৎ 3গৰাকী কেন্দ্ৰীয় পৰ্যবেক্ষক ইতিমধ্যে গৈ মধ্যপ্ৰদেশত উপস্থিত হৈছে। মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী পদৰ বাবে স্বাভাৱিকভাৱে নাম উচ্চাৰিত হৈ আছে বিগত কেইবাটাও কাৰ্যকাল ৰাজ্যখনক নেতৃত্ব দিয়া শিৱৰাজ সিং চৌহানৰ নাম। অৰ্থাৎ সবাতোকৈ অগ্ৰণী হৈ আছে, সবাতোকৈ সৰ্বাগ্ৰণ্য হৈ আছে শিৱৰাজ সিং চৌহান। অৰ্থাৎ মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী পদৰ বাবে শিৱৰাজ সিং চৌহানৰ নাম সবাতোকৈ আগত আছে। কিন্তু এই ৰাজ্যখনতো আন কোনো লোকক কেন্দ্ৰীয় নেতৃত্বই মুখ্যমন্ত্ৰী পদৰ বাবে বাছনি কৰিব। শিৱৰাজ সিং চৌহানৰ উপৰি এই পদৰ বাবে নাম উচ্চাৰিত হৈ আছে প্ৰহ্লাদ পেটেল, নাম উচ্চাৰিত হৈছে জ্যোতিৰাদিত্য সিন্ধিয়া, নাম উচ্চাৰিত হৈছে কৈলাশ বিজয়বৰ্গীয়া। মধ্যপ্ৰদেশত এইবাৰ 163খন আসন দখলৰে বিজেপিয়ে সকলোকে চমকিত কৰিছে। সেই ৰাজ্যখনত শিৱৰাজ সিং চৌহানকেই পুনৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত কৰায় নে আন কোনো লোকক বাছনি কৰে সেয়া এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ হৈ পৰিছে। শিৱৰাজ সিং চৌহানে দিল্লী গৈ কেন্দ্ৰীয় নেতৃত্বক সাক্ষাতত ব্যস্ত হৈ থকা নাই, বৰঞ্চ তেওঁ গৈছে চিনৱাৰাৰ দৰে লোকসভা সমষ্টি। চিনৱাৰাৰ দৰে লোকসভা সমষ্টিত য'ত 6খন বিধানসভা আসনৰ আটাইকেইখনতে বিজেপিয়ে পৰাস্ত হৈছে, শিৱৰাজ সিং চৌহানে ঘোষণা কৰিছে যে 2024ত যাতে আটাইকেইখন লোকসভা আসন দখল কৰিব পাৰি সেই লক্ষ্যৰে তেওঁ চিনৱাৰালৈ গৈছে। শিৱৰাজ সিং চৌহানে যে নিজৰ যি কাম কাজ মুখ্যমন্ত্ৰী পদৰ বাবে, ভাবি মুখ্যমন্ত্ৰী পদৰ বাবে পদত অধিষ্ঠিত হ'লে যেনেধৰণৰ কাম কাজ কৰিব লাগে ঠিক তেনেধৰণৰ কাম কাজ অব্যাহত ৰাখিছে এইকেইদিন, আৰু যাৰ জৰিয়তে কেন্দ্ৰীয় নেতৃত্বৰ ওপৰত এটা প্ৰেছাৰ দিয়াৰ কামো পৰোক্ষভাৱে কৰি আছে। কিন্তু কেন্দ্ৰীয় নেতৃত্বই
কি সিদ্ধান্ত লয় সেয়া হব অতিলক্ষণীয়। কিন্তু এটা কথা ঠিক যে 2018 চনত যদিও শিবরাজ সিং চৌহানৰ নেতৃত্বত চৰকাৰ গঠন হোৱা নাছিল, তাৰ পৰৱৰ্তী সময়ত শিবৰাজ সিং চৌহান মধ্যপ্ৰদেশৰ পুনৰ মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হৈছিল। অৰ্থাৎ ইনকামবেণ্ট অৰ্থাৎ অধিষ্ঠানত থকা মুখ্যমন্ত্ৰী হৈ থকাৰ পিছতো যেতিয়া এনেধৰণৰ এটা ৰিজাল্ট হয়, নিৰ্বাচনী ফলাফল ওলায় য'ত মধ্যপ্ৰদেশত 163খন আসন দখল কৰিছে, তেনে ক্ষেত্ৰত এজন ইনকামবেণ্ট চিফ মিনিষ্টাৰ অৰ্থাৎ অধিষ্ঠানত থকা প্ৰতিষ্ঠান থকা বা চিটিং চিফ মিনিষ্টাৰক ইগনোৰ কৰাটো অৰ্থাৎ চিটিং চিফ মিনিষ্টাৰ অৰ্থাৎ তেনেধৰণৰ মুখ্যমন্ত্ৰী পদৰ পৰা আঁতৰাই আন এজনক বাছনি কৰাটো বিজেপিৰ কেন্দ্ৰীয় নেতৃত্বৰ বাবে কিন্তু অতি দুৰূহ হৈ পৰিব। কাইলৈ অৰ্থাৎ সোমবাৰে মধ্যপ্ৰদেশৰ আৰু মঙলবাৰে ৰাজস্থানৰ মুখ্যমন্ত্ৰী পদৰ নাম ঘোষণা হ'ব। মঙলবাৰে জয়পুৰত অনুষ্ঠিত হ'ব ৰাজস্থান বিজেপিৰ বিধায়িনী দলৰ বৈঠক, আৰু এই বৈঠকতে ৰাজস্থানৰ নতুন মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী বাছনি হ'ব। কোনো আচৰিত নোহোৱাকৈ বা কোনো আচৰিত নহয় যে বসুন্ধৰা ৰাজেৰ নাম এই মুহূৰ্তত উচ্চাৰিত হৈ আছে। বসুন্ধৰা ৰাজে হ'ল ৰাজস্থানৰ প্ৰাক্তন মুখ্যমন্ত্ৰী, তাতকৈ অধিক হাৰত উচ্চাৰিত হৈ আছে আন কেইবাজনো নেতা। বিশেষকৈ ৰাজস্থানত এইবাৰ নতুনকৈ নাম উচ্চাৰিত হৈছে বাবা বালকনাথ। উত্তৰ প্ৰদেশৰ আদিত্যনাথ যোগীৰ দৰে এজন যোগী বাবা বালকনাথ। বাবা বালকনাথ এজন যোগীয়ে নহয়, তেওঁ এজন সাংসদ। সাংসদ হোৱাৰ পিছতে তেওঁক এইবাৰ ৰাজস্থান বিধানসভা নিৰ্বাচনত খেলিবলৈ দিয়া হৈছে আৰু বিধানসভা নিৰ্বাচন তেওঁ জয়ী হৈ আহিছে। তাৰপিছত ইতিমধ্যে কেন্দ্ৰীয় নেতৃত্বক সাক্ষাৎ কৰি তেওঁ নিজৰ নাম অৰ্থাৎ নিজৰ নামটো মুখ্যমন্ত্ৰী পদৰ বাবে ইতিমধ্যে বাবা বালকনাথৰ উপৰি আন কেইবাজনো নেতাৰ নাম ৰাজস্থানৰ মুখ্যমন্ত্ৰী পদৰ বাবে উচ্চাৰিত হৈছে। কেন্দ্ৰীয় মন্ত্ৰী গজেন্দ্ৰ সিং শেখাৱত, কেন্দ্ৰীয় মন্ত্ৰী অশ্বিনী বৈষ্ণৱ, কেন্দ্ৰীয় মন্ত্ৰী অৰ্জুন মেঘৱাল, এই সকলোৰে নাম ৰাজস্থানৰ মুখ্যমন্ত্ৰী পদৰ বাবে উচ্চাৰিত হৈছে। এই সকলৰ উপৰি দিয়া কুমাৰী, ৰাজ্যবৰ্ধন ৰাথোড়, এই সকলো নামো ৰাজস্থানৰ মুখ্যমন্ত্ৰী পদৰ বাবে উচ্চাৰিত হৈছে। বিজেপিৰ কেন্দ্ৰীয় নেতৃত্ব অথবা মোদীয়ে সদায় এটা আশ্চৰ্যজনক নাম বা আশ্চৰ্যজনকভাৱে মুখ্যমন্ত্ৰী পদৰ নাম বাছনি কৰি আছে। উত্তৰ প্ৰদেশৰ ক্ষেত্ৰতো তেনেই হৈছে, ৰাজস্থানৰ ক্ষেত্ৰতে এইবাৰ তেনে হোৱাৰ স্বাভাৱিক অৰ্থাৎ তেনে হোৱাৰ সম্ভাৱনা আছে বুলি বহুতে অৱগত। শেহতীয়াকৈ সুমিত বাঞ্চালৰ নামো ৰাজস্থানৰ মুখ্যমন্ত্ৰী পদৰ বাবে উচ্চাৰিত হৈ আছে। নিশ্চিতভাৱে মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী পদৰ বাবে সোমবাৰলৈ আৰু ৰাজস্থানৰ মুখ্যমন্ত্ৰী পদৰ বাবে আমি মঙলবাৰলৈ অপেক্ষা কৰাৰ বাহিৰে গত্যন্তৰ নাই।